सो ये है मेरा लैब जहाँ पे मैं करता हूँ काम। so আজি মই গৈ আছোঁ ডিউটিলৈ, মানে তাৰে ঘৰলৈ যাম আৰু প্ৰথমতে ডিউটি যাম, তাৰপাছত ঘৰলৈ যাম এতিয়া মানে। তো কালি একচুৱেলি আহিছিলোঁ, তো আগৰ ভিডিঅ'ত গোটেইখিনি আপলোড কৰা আছে বাৰু। তো যোৱাকালি কি হৈছিলে, সংগীতা কালি মানে যোৱাকালি থৈ গৈ সিহঁতৰ ঘৰত, তো ঘৰত থৈ আজি মই নিজৰ ঘৰলৈ গৈ আছোঁ। ডিউটি কৰিম আগত, তাৰপাছত ঘৰলৈ যাম। এইখন এ চি ইউ অ' মাই গড, ভগৱান চাবা আৰু দেই সিহঁতক। ইয়াৰ এম্বুলেঞ্চ দেখিলেকে মনটো বেয়া লাগি যায় মানে। এই মৰ্ণিং গৈছে মানে ৰাতিতে কিবা চিৰিজ দিছে চাগে। বাজিছে 9:36 মানে একচুৱেলি মোৰ টাইম ডিউটি যোৱা মানে 11টাত গৈ পালে হ'ল আৰু 11টা মানে কি 10:30 to 11ৰ ভিতৰত গৈ পালে হ'ব, কাৰণ উইণ্টাৰ ব্ৰেক চলি আছে, কামৰ ইমান প্ৰেছাৰ নাই। টোল টোলৰ এটা প্ৰব্লেম এটা আছিলে, ছাইডৰ পৰা গ'লেও ন টোলত পইচা কাটে, কিন্তু ছাইডৰ পৰা গ'লেও কাম নাই, যদি মানে কি ফাষ্টেগ লগোৱা আছে নহয় পইচা কাটি দিয়ে। চ' আজি যেতিয়া মই অফিচ যাম, মই ৰেকৰ্ডিং অন কৰিম, মানে ৰেকৰ্ডিং অন থাকিব, যাতে মই অফিচটো আপোনাক দেখাম কেনেকুৱা অফিচতে কি লাভ দেখাই দিম আজি আপোনালোকক চাব পাৰিব। মোৰ টেকনিকেল জব লাগে একচুৱেলি, মানে কি ছিষ্টেম এডমিন বা নেটৱৰ্ক এডমিন তেনেকুৱা টাইপৰ জব পালে মই বেছি ছেটিছফাইড হ'ম। স্কুলত একচুৱেলি কৰিবলৈ আৰু মন নাই আৰু, বহুত বছৰ কৰিলোঁ স্কুলত। এনে কিন্তু বহুত ভাল, কিন্তু মানে ষ্টাফখিনি কিন্তু বহুত ভাল, মানে কি ষ্টাফ একচুৱেলি আমাৰ অসমৰ মাত্ৰ মই আৰু প্ৰিন্সিপাল ছাৰে হয়, বাকী চব বাহিৰৰ। এজন আছে লাডাখৰ, বাকী 3জন আছে দেলহিৰ, আৰু যে হাৰিয়ানাৰ আছে, তাৰপাছত ৰাজস্থানৰ আছে, জম্মুৰ আছে, তাৰপৰা আৰু আছে কেৰেলাৰ আছে, পঞ্জাৱৰো আছে, UPৰ আছে। জানি ভাল পাইছে, মই ফুৰিব গ'লে সিহঁতক লৈ যাওঁ প্ৰায় মোৰ লগত। মোৰ বিয়াতো সিহঁতে আছিলে, গোটেইকেইটা আছিলে। গোটেইকেইটা মানে কি আৰু, গোটেইকেইটাতো ৰাতি নাই আৰু দিনত আহিছে, বাকী 8জন মোৰ একদম খাছ ফ্ৰেণ্ড হয়, সিহঁতে আছিলে। মানে মই ঘৰ অহাৰ ফেভৰেট জেগা পাই গ'লোঁ, মানে কি আগতে মই ভিডিঅ'ত এক্সপিৰিয়েঞ্চটো কথা কোৱা আছিলে, এইটো যিটো হাই ভল্টেজ যিটো তাঁৰ গৈছে, মানে যিটো ৱায়াৰ গৈছে, এইখিনি মানে দেখিলে মোৰ কেনেকুৱা ফিল হয়। মানে সৰুতে একচুৱেলি ঘৰত যেতিয়া যাওঁ ন, তো এইখিনি দেখাবলৈ লাগি যায় যে ঘৰ পালোঁ আৰু, মানে একদম ৰিলেক্স ফিল কৰোঁ এইখিনি এৰিয়া, এই হাই ভল্টেজটো। এতিয়াও কিন্তু কেতিয়াবা যে আহোঁ মই, যদি মানে টাইম থাকে এনেই অলপ ৰখি দিওঁ, ভাল লাগে। আগতে কিন্তু ইমান এটা ইণ্ডাষ্ট্ৰি নাছিলে, এইবিলাক খালী আছিল এইখিনি এৰিয়া, কিন্তু এতিয়া কিন্তু ইমান ইণ্ডাষ্ট্ৰি হৈ গৈছে চাৰিওফালে ন, এইখিনি খালী হৈ থকা নাই আৰু এতিয়া। এইফালে ঘৰবোৰ নিচিনা ইণ্ডাষ্ট্ৰি কৰিছে, এই ঘৰ থকা জেগা নহয় কিন্তু দেই, মানে কি একচুৱেলি ইমান ইণ্ডাষ্ট্ৰি আছে, পলিউটেড এৰিয়া হয়। অ'কে, চ' মোৰ একচুৱেলি বাইকত অলপ লুব্ৰিকেট কৰিব লাগিব, তো মই লুব্ৰিকেশ্যনটো কৰি লওঁ, মানে কি অইল অলপ লগাই লওঁ, বহুত ড্ৰাই হৈ আছে। অলপ এই চেইনত অইল দিব লাগিছিলে, অইল হ'ব ন? অ'কে, চ' বাইকৰ লুব্ৰিকেশ্যনটো হৈ গ'ল। এতিয়া অলপ মানে চেইনডাল কম কাটিব, নহ'লে মানে কি বেছি শুকান হৈ থাকিলে চেইন বহুত বেছিকৈ কাটি দিয়ে মানে। চ' ইয়াত তামোলবোৰ পাই গ'লোঁ আৰু, মানে বেছি দূৰ নাই আৰু, এই দুটা টাৰ্ণিং আছে, সেই টাৰ্ণিং দুটা ৰিস্কি টাৰ্ণিং হয় কিন্তু এই দুটা, মানে কি বহুত এক্সিডেণ্ট ইয়াতে প্ৰোন হয়। ইয়াতে মন্দিৰ বনাই দিছে সেইকাৰণে ছাইডত, এইটো মন্দিৰ বনাই দিছে ইয়াতে, আৰু এটা আগত এটা আছে এনেকুৱা ছেইম টাৰ্ণিং। অভাৰ স্পীডত আহে, গাড়ীৰ চিন আছে, চিধা সোমাই যায় নৰ্মেল গুৱাহাটীতকৈ। এইটো টাৰ্ণিং এটা, এইটো বহুত ডেঞ্জাৰাছ টাৰ্ণিং হয়, এই খালত সোমাই দিয়ে গাড়ী চিধা। এইটো কিবা, তাৰপৰা ইয়াৰ পৰা ষ্টাৰ্ট হৈ আৰ্মি কেম্প। ইয়াতে একচুৱেলি বেলেগ বেলেগ ৰেজিমেণ্ট মিক্স হৈ থাকে বোলে, কি কথা এইটো MES হয়, কিন্তু ইয়াত কেনেকৈ থাকে সিহঁতে গম পাব দেই, মই ইমান আইডিয়া নাই বাৰু। আৰু আমি জাষ্ট আৰ্মি কেম্প বুলি জানো আৰু। ইয়াতে হেলিপেড আছে, এইখন হেলিপেড, ইয়াতে হেলিকপ্টাৰ লেণ্ড কৰে। ATM আৰু কেণ্টিন, ইয়াতে ATM আৰু কেণ্টিন ইয়াতে আছে। এইটো ৱেট কেণ্টিন, ইফালৰ পৰা সোমাই দিম এতিয়া মই, এইটো ৰাস্তা হয়, এইফালেদি সোমাই যাব লাগিব। অ'কে, চ' এইফালৰ পৰা সদায় অহা যোৱা এইফালেদিয়ে চলে মোৰ।
এইটো হ'ল তামোলপুৰ SDO অফিচ। তামোলপুৰ SDO অফিচ ইয়াৰে এইটো এতিয়া DC অফিচ হৈ যাব যেতিয়া ডিষ্ট্ৰিক্ট হ'ব। আৰু এইটো মোৰ কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰ মোৰ অফিচ। ইয়াত এতিয়া যাম নিজৰ অফিচত। ইয়াতে কিমান অলমষ্ট 7 years কৰিলোঁ ইয়াতে কাম। আৰু মানে ভাল ৰিলেশ্যন বহুত ভাল হৈ গৈছে চবৰে লগত। কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰ, কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰৰ মেইন গেট। CCTV আছে চাৰিওফালে ইনষ্টল। অ'কে, মই বাইকখন ইয়াত থৈ দিম। থৈ দি কাৰণে নিজৰ জেগাত যাম। सो ये है मेरा लैब जहाँ पे मैं करता हूँ काम। सो यार पर काम आराम से। ओके, सो ये मेरा है ऑफिस, ये मोर ऑफिस। सो ইয়াতে অৰ্ডাৰ এটা ওলালোঁ মোৰ কিবা, তাৰপৰা ইয়াতে মই কাম কৰোঁ। सो मैं बस स्कूल देखाই দিওঁ আপোনালোকক কেনেকুৱা লাগে স্কুলটো। कैसा है? बढ़िया बढ़िया ना। एक आया है स्टाफ, अभी ये यूज़ करेगा हमारा टॉयलेट। आइए सर, पधारिए, आपके लिए दरवाज़ा खोल देते हैं। ये है लेडीज़ टॉयलेट, ये है जेंट्स और ये है स्टाफ रूम। जोर आमार टीचर बिलाक बहे याते फैन वैन सबरे व्यवस्था करा आछे। CCTV লাগি আছে, গোটেইখিনি আছে ইয়াতে সুবিধা। এইটো হ'ল কেমিষ্ট্ৰি ল্যাব, ওপৰত আছে বায়োলজি ল্যাব, তাৰে ওপৰত আছে ফিজিক্স ল্যাব, তাৰে ওপৰত চাৰ্ট। ये है प्रिंसिपल रूम, ये प्रिंसिपल सर रूम। तारपरा इफाले मेन एंट्रेंस, এইটো হল মেডিকেল रूम। तारपरा এইটো হল पेट रूम। तारपरा এইফালে ওপৰত তলত আছে प्राइमरी सेक्शन, এইটো मेन एंट्रेंस। ইয়াৰে पावर सप्लाई सब ইয়াৰ পৰা হয়। तारपरा ইয়াতে আছে কুলাৰ, এইটো কুলাৰ য'ৰ পৰা ঠাণ্ডা পানী খাওঁ আমি চবে। আৰু প্লাছ এইটো হ'ল প্ৰাইমাৰী ছেকশ্যন, ক্লাছ 1A, ক্লাছ 1B, ক্লাছ 2A, তেনেকৈ চেম তেনেকৈ ফ্ল'ৰ আছে। কেণ্টিন একচুৱেলি উইণ্টাৰ ব্ৰেক কাৰণে বন্ধ আছে। সেইটো হ'ল চাইকেল বাইক ষ্টেণ্ড। এইটো হ'ল DG ছেট। ইয়াতে কালাৰৰ কাম চলি আছে আমাৰ ইয়াতে। এটা এন্ট্ৰেন্স আছে, টোটেল এনেকুৱা আমাৰ 4টা আছে এন্ট্ৰেন্স, শৰ্ট এন্ট্ৰেন্স। তাৰপৰা এইটো আমাৰ মেইন এন্ট্ৰেন্স। ইয়াতে চব ডেকোৰেট কৰা আছে হাউচ ৱাইজ। 4টা হাউচ আছে আমাৰ ইয়াতে, শিৱাজী হাউচ, টেগৰ হাউচ, অশোকা হাউচ আৰু ৰমন হাউচ। বাইক ইয়াতে পাৰ্ক কৰা আছে। সেইফালে আছে কোৱাৰ্টাৰ্ছ আৰু এইফালে ওচৰত আছে প্ৰিন্সিপালৰ কোৱাৰ্টাৰ আছে। চ' এইটো অভাৰঅল লুক। ইয়াৰ ওপৰত লাইব্ৰেৰী আছে, এইটোৰ ওপৰত লাইব্ৰেৰী আছে। আইৰণ ৰিমুভেল ফিল্টাৰো আছে তাতে কেণ্টিনৰ ওচৰত। এইটো কি বুলি কয়, কি ষ্ট'ন বুলি কয়, এইটো ফাউণ্ডেশ্যন ষ্ট'ন। ओके, सो मोर काम हो गया, मैं जाम निजर घर ले। तो अभी चलते हैं, मैंने बैग ले लिया, अभी चलूँगा, कुछ रह तो नहीं गया, सब रेडी है।